অষ্টমীৰ নিশা চামগুৰিত ডকাইতিৰ পৰিকল্পনা, অস্ত্ৰধাৰী ডকাইতৰ দল, আৰক্ষী অভিযানত ব্যৰ্থ হ'ল ডকাইতিৰ চেষ্টা। অষ্টমীৰ নিশা ডকাইতি কৰাৰ উদ্দেশ্যে চামগুৰিত প্ৰৱেশ কৰিছিল এটা ডকাইত দলে, কিন্তু গোপন খবৰৰ ভিত্তিত চামগুৰি আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰে তিনিটাকৈ দুদৰ্শ ডকাইতক। ধৃত ডকাইতকেইটাৰ ৰূপহীহাতৰ আজিকুল ইছলাম, বছিৰুদ্দিন আৰু জিয়াবুৰ ৰহমান। ধৃত ডকাইতকেইটাৰ পৰা আৰক্ষীয়ে জব্দ কৰে এটা .22 পিষ্টল আৰু তিনিজাই সজীৱ গুলী। সম্প্ৰতি চামগুৰি আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে ধৃত ডকাইতকেইটাক। হয়, যোৱাকালি আমি বিশেষ খবৰ এটা পাওঁ যে ডকাইতৰ দল এটাই চামগুৰি অন্তৰ্গত বিভিন্ন জেগাত ডকাইতি কৰাৰ উদ্দেশ্যে আহিছিলে। সেইমৰ্মে আমি চোৰাংচোৱা নিয়োগ কৰোঁ আৰু তিনিজন ব্যক্তিক কৰাপ্ত কৰোঁ। প্ৰথমজন ব্যক্তি আজিকুল ইছলাম, তেখেতৰ পৰা .22 পিষ্টল এটা আমি জব্দ কৰোঁ আৰু তিনিজন সজীৱ গুলি আৰু লগত দুজন আছিলে তেখেতৰ লগত, বাছিৰুদ্দিন আৰু জিয়াবুৰ ৰহমান। ক'ত ঘৰ আন তেখেতলোকৰ ঘৰ ৰূপহী মানে চামগুৰিত কিবা বৃহৎ ডকাইতি পৰিকল্পনা কৰি আছিল পৰিকল্পনা আছিলে তেখেতলোকৰ ডকাইতি কোনে আটক কৰিছে চামগুৰি আৰক্ষী? হয়, চামগুৰি আৰক্ষীয়ে কৰিছে। আৰু আপোনাৰ সিহঁতৰ লগত কোনোবা পলাই কৰি গৈছে নে নাই? গ্ৰুপটো তিনিটাই আছে, তদন্তত ওলাব সেইখিনি, তদন্তত ওলাব। আপোনালোকে আজি চালান দিব নেকি? আজি চালান দিয়া হ'ব। চামগুৰিৰ পৰা হয়স্থান বিষয়ক অসম টুডে'।